হয় গুৱাহাটী উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা এটা দীঘলীয়া সময়ৰ বাবে বন্ধ আছিল আৰু তাৰ বাবে জ্বলা কলা খাবলগীয়া হৈছিল গুৱাহাটী উত্তৰ গুৱাহাটীৰ পাৰপাৰ যাত্ৰীসকল আৰু দুদিন পূৰ্বে পানী শুকোৱাৰ পিছত দুদিন পূৰ্বে আচলতে ফেৰী সেৱা আৰম্ভ কৰা হ'ল ৰজাদুৱাৰ আৰু উত্তৰ গুৱাহাটী গুৱাহাটী অৰ্থাৎ মাজগাঁও পাৰঘাটৰ ফেৰী সেৱা কিন্তু এতিয়াও আৰম্ভ কৰা হোৱা নাই উত্তৰ গুৱাহাটী মধ্যম সন্দ পাৰঘাটৰ ফেৰী সেৱা এয়া পোনে পোনে দেখুৱাই আছোঁ মধ্যম সন্দ ঘাটৰ পৰা এনেদৰে পানী শুকুৱাইছে কিন্তু যিখন জাহাজগন্ধা মাৰ সেই মাৰখন এতিয়াও পানীৰ মাজতে ৰখাই দিছে এই পানী বৰাৰ সময়ত আচলতে এই মাৰখন আনি থোৱা হৈছিল পাৰঘাটৰ ওচৰত আৰু এতিয়াও যথেষ্ট অৱকাশ আছে ছাৰ্ভে যদি কৰে তেওঁলোকে পৰ্যবেক্ষণ যদি কৰে যিটো বিভাগীয় নিয়ম পৰ্যবেক্ষণ কৰিব লাগে পানী শুকালে বা বাৰিলে গতিকে তেওঁলোকে যদি পৰ্যবেক্ষণ কৰে তেতিয়াহ'লে নিশ্চয়কৈ মাজগাঁও মধ্যম ভণ্ড পাৰঘাটতো জাহাজ চলাব পাৰে কিন্তু তেওঁলোকৰ পৰ্যবেক্ষণৰ ব্যৱস্থাটোৱেই এই মুহূৰ্তলৈ নাই গতিকে এই মুহূৰ্তলৈ জাহাজ নচলোৱাত কিমান অসুবিধা হৈছে সেই উত্তৰ পাৰ বা দক্ষিণ পাৰৰ লোকসকলে যিসকল অফিচ কাছাৰীত নিয়োজিত হয় তেওঁলোকেহে জানে গতিকে এনেধৰণৰ এটা অৱস্থাৰ মাজত থাকিবলগীয়া হৈছে উত্তৰ গুৱাহাটী গুৱাহাটী লোকসকল য'ত নেকি বাছ সেৱাও ইয়াত নিয়মীয়াকৈ নাই আৰু পানী বৰাৰ যেতিয়া জাহাজ বন্ধ আছিলে তাতে দুখন বাছ দিয়া হৈছে আৰু চাৰিটা পাঁচটা খেপেৰে এই সেৱা পুতজনক সেৱা আগবঢ়াইছে আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিচাৰ্যৰ বিষয়টো হ'ল তেওঁলোকে পানী শুকাই বা বাঢ়িলে যি ছাৰ্ভে কৰিব লাগে সেই ছাৰ্ভে এতিয়ালৈকে কৰা নাই আৰু এই মুহূৰ্তত চাওক কৰ্মচাৰীসকলে এতিয়া সেই মাৰখন পাৰলৈ আনিব আৰু এবাৰ আচলতে মাজলৈ লৈ যাব আৰু এনেধৰণে তেওঁলোকে সময়বোৰ অতিবাহিত কৰে কিন্তু তেওঁলোকে জনতাৰ দুখ বেদনা মৰ্ম বেদনা উপলব্ধি নকৰে পুনৰবাৰ মই দেখুৱাবলৈ অনুৰোধ জনাম এনেদৰে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰীসকলে পাৰতে আৱদ্ধ হৈ আছে তেওঁলোকে কিন্তু কোনো সদিচ্ছা নাই তেওঁলোকে কাম কৰা তেওঁলোকে এনেদৰে নিয়ম এক দৰমহা পাই আছে আমি কিছু আগলৈ যাম চাওক তেওঁলোকে একো একোজন চৰকাৰী কৰ্মচাৰীৰ নিয়ম এক দৰমহা পাই আছে কিন্তু তেওঁলোকৰ কিন্তু তেওঁলোকৰ যেন কোনো দায়িত্ববোধ নাই তেনে কথাই এতিয়া স্পষ্ট হৈ পৰিছে আজি পোন্ধৰ দিন হ'ব হ'ল ঠেৰিখা বন্ধ আছে কিন্তু তাৰপিছতো বিভাগীয়ভাৱে তেওঁলোকৰ দায়িত্ববোধ নোহোৱাৰ পৰিচয় দিছেনে সেইটো গম নাপাওঁ কেতিয়া চলে আৰু পানীহে ক'ব আৰু সুবিধা চলাৰ কথা সেইটো পানী যিহেতু যেতিয়া কওঁ তেতিয়াতো তেনেকৈ গম নাপাওঁ আৰু এতিয়া পানীৰ ওপৰত আহিব পানী শুকালে চলিব বুলি কৈছে ইয়াৰে আৰু আজি কৰ্মচাৰী আছে দাদা কেনেকুৱা জাহাজ কেতিয়া আশা কৰিব পাৰি মধ্যবদ্ধ

আনে এনেদৰে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰীৰ জীৱনভৰ কাম কৰিছে কিন্তু বিভাগটোৰ বিষয়ে কিছু হলেও জ্ঞান থকাৰ প্ৰয়োজন আছে কিন্তু তেওঁলোকে এই মুহূৰ্তত একো নাজানো বুলি ক'লে আচলতে এয়াই হ'ল আচলতে কামৰ নমুনা তেওঁলোকৰ দায়িত্ববোধ তেওঁলোকৰ যে দৰমহা লয় চৰকাৰী দৰমহা লয় তাৰ অনুপাতে তেওঁলোকৰ দায়বদ্ধতা কিমান তেওঁলোকে কি সেৱাৰ মনোবৃত্তি লৈছে নে নাই এই কথাবিলাক এতিয়া স্পষ্ট কৰি ওলাই পৰিছে জনতাই অতি কষ্ট কৰি অহা যোৱা কৰিবলগীয়া হৈছে শৰাইঘাটত সিদিনা আহ এঘাৰ বজাৰ পৰা আঠ বজালৈ যাম য'ত আৰু ইফালে ফেৰী সেৱা বন্ধ গতিকে কিমান অসুবিধা হ'ব পাৰে সকলোৱে অনুধাৱন কৰে কিন্তু অনুধাৱন কৰিব নোৱাৰে এইসকল আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী তথা বিষয়াই আৰু এনেদৰে চলি আছে পৰম্পৰাগতভাৱে এনেদৰেই চলাই আছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ নিচিনা যাতায়ত সেৱা এটা আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগক যিসকল ভুক্তভোগী লোক আছে তেওঁলোকে অনুৰোধ জনাইছে অতি শীঘ্ৰে আন দুটা ঘাটৰ দৰে মধ্যবদ্ধ ঘাটৰ পৰাও নিয়ম একে ফেৰী সেৱা আৰম্ভ কৰি যাতায়ত ব্যৱস্থাটো সুদৃঢ় কৰিব লাগে বিশেষকৈ গুৱাহাটীৰ মাজমজিয়াত যদি এটা যাতায়ত ব্যৱস্থা এনেকৈ প্ৰকৃতিৰ ওপৰত বা পৰিৱেশৰ ওপৰত নিৰ্ভৰ কৰি চলিবলগীয়া হয় তাতকৈ আৰু বিশাৰ্যৰ বিষয়ে একো হ'ব নোৱাৰে আৰু এই মুহূৰ্তত আচলতে উত্তৰ গুৱাহাটীৰ মধ্যবদ্ধ পাৰঘাটৰ পৰা মই দেখুৱাই আছোঁ সম্পূৰ্ণভাৱে আচলতে জাহাজ চলাবৰ পৰা পৰিৱেশ আহিছে আৰু ইয়াৰ ওপৰত ছাৰ্ভে কৰিব লাগে যি ছাৰ্ভে এতিয়ালৈকে আমি দেখা পোৱা নাই আৰু ছাৰ্ভেৰ জৰিয়তে নিশ্চয়কৈ কোনোবা নহয় কোনোবা স্থানত তেওঁলোকে ঘাট স্থাপন কৰিব পাৰে সেই ঘাট এই মুহূৰ্তলৈ ঘাট স্থাপনৰ সদিচ্ছা আছেনে নাই সেই কথা নাজানো কিন্তু তেওঁলোকে আচলতে কৰ্মচাৰীসকলে ৰাতিপুৱা আহি আৰু আবেলি গুচি যায় আৰু মাৰখন পাৰঘাটৰ পৰা অলপ মাজলৈ নিয়ে আৰু পাৰলৈ আনে এনেদৰে সময়বিলাক অতিবাহিত কৰিছে গতিকে চৰকাৰ প্ৰশাসন বা সংশ্লিষ্ট মহলে এই বিভাগটো সঁচাকৈয়ে আন্তঃৰাষ্ট্ৰীয় জলমাৰ্গৰ কথা কৈছিল চন্দ্ৰমোহন পাটোৱাৰী যেতিয়া আছিল এই বিভাগীয় মন্ত্ৰী গতিকে আন্তঃৰাষ্ট্ৰীয় জলমাৰ্গ নালাগে গুৱাহাটী মহানগৰী জলযাতায়ত ব্যৱস্থাটোৰ কিছু উন্নতি সাধন কৰক যাতে এই ব্যৱস্থাৰ দ্বাৰা সকলোৱে উপকৃত হয় আৰু অতি কম খৰচী অতি কম খৰচী কম দূৰত্বৰ এই ব্যৱস্থাটো আচলতে সকলোৱে যাতে সহজ ভাৱে লৈ সকলোৱে আচলতে জল পৰিবহন ব্যৱ বিভাগৰ দ্বাৰা উপকৃত হয় তাৰ এটা সু ব্যৱস্থা কৰাৰ বাবে সকলোৱে এতিয়া এই মুহূৰ্তত দাবী জনাইছে